নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখা পাইছে এই যিটো গোচৰ চলি আছে ষ্টেট পুল শিক্ষকসকলক লৈ 2019 চনৰ পৰাই। গতিকে ইয়াৰ যিটো শেহতীয়া ৰায়দান আহিছে 12 তাৰিখে, 12 জুন তাৰিখে, আৰু পৰৱৰ্তী শুনানি আছে 25 তাৰিখে। গতিকে মাজত মাত্ৰ আৰু এটা দিন আছে। শেহতীয়া আপডেটৰ কাৰণে আমাৰ চেনেলৰ লগত সংযুক্ত হৈ থাকিব, আৰু কি ধৰণৰ ৰায়দান বা কেনেধৰণৰ খবৰ আহে সেই বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় জানে বৰ্তমান সময়ত এই নিশ্চয় স্ক্ৰীণত দেখা পাইছে এইটো যোৱা শেহতীয়াকৈ যিটো ৰায়দান আহিছে কোৰ্টৰ পৰা 12/6/2024ত, যিটো ষ্টেট পুল শিক্ষকসকলক লৈ যিটো চলি আছে গোচৰ, আৰু ইয়াৰ পৰৱৰ্তী শুনানি 25 জুন তাৰিখে হ'ব। আৰু বৰ্তমান সময়লৈকে অসমত প্ৰাথমিক পৰ্যায়ত ষ্টেট পুলৰ শিক্ষকসকল যিসকলে 2017 চনৰ পৰা চাকৰি কৰি আছে, SSCৰ অধীনত শিক্ষকসকল আছে কণ্টেক্সুৱেল যিসকলে 2012 চনৰ পৰা কৰি আছে, আৰু মাধ্যমিক পৰ্যায়ত হাইস্কুলত যিসকল এডিশ্যনেল কণ্টেক্সুৱেল টিচাৰ আছে তেওঁলোকে 2010 চনৰ পৰা চাকৰি কৰি আছে। গতিকে এই ঠিকাভিত্তিক শিক্ষকসকলৰ নিয়মীয়াকৰণৰ ক্ষেত্ৰত অসম চৰকাৰে বা মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে এই সকল শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ কৰা হ'ব, আৰু সেই সম্পৰ্কতে শেহতীয়াকৈ শিক্ষামন্ত্ৰী মহোদয়ৰ যি বক্তব্য আহি পৰিছে, গতিকে সেই তেখেতে যথেষ্টখিনি কথা এই বিষয়ে উল্লেখ কৰিছে। গতিকে শিক্ষামন্ত্ৰী মহোদয়ে ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ সম্পৰ্কত শেহতীয়াকৈ কি মন্তব্য কৰিছে আপোনালোকে এবাৰ শুনি লওক। আৰু আদালতৰ যি শুনানি আহিবলৈ আছে 25 তাৰিখে ষ্টেট পুল শিক্ষকসকলক লৈ, সেই বিষয়ে শেহতীয়া আপডেট পোৱাৰ লগে লগে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। প্ৰথমেই শিক্ষামন্ত্ৰী মহোদয়ৰ বক্তব্যটো আপোনালোকে এবাৰ শুনি লওক। এতিয়া যিটো জাজমেণ্ট আছে, জাজমেণ্টটো আমাক মানাও কৰা নাই, কিন্তু এটা বাক্য লগাই দিছে যে আমি যি সিদ্ধান্ত নলওঁ কিয় সেইটো ফাইনেলি ডিপেণ্ড অন দ্য আউটকাম অফ দি জাজমেণ্ট, এই ফাইনেল যিটো হ'ব তাৰ ওপৰত। গতিকে তেনেকুৱা এটা আমি এতিয়া ৰেগুলাৰাইজেশ্যন কৰিলেও সেই লাইনটো আমি লিখি দিব লাগিব, এইটোত এটা সিদ্ধান্ত লোৱাৰ পাছত, কাৰণ চি এমে যেতিয়া এছ এছ এ বা ষ্টেট স্কুলৰ টিচাৰখিনিৰ ক্ষেত্ৰত ক'লে, সেইদিনাখনে মোক কৈছে যে আমি হাইস্কুলৰ এডিশ্যনেল কণ্টেক্সুৱেল টিচাৰখিনিও কৰিব লাগিব। ইয়াৰ পাছত কোৰ্ট কেছটোৰ কাৰণে আমি ৰখিলোঁ, মাজত ইলেকশ্যনো আহিলে। এতিয়া মই এটা মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰিম, সেই কণ্ডিশ্যন লগাই পেলাই আমি দিম নে দিম, মোৰ মতে কণ্ডিশ্যন লগাই হ'লেও দি দিব লাগিব। কেইজনমান আমি বাকীখিনি স্যার হাইস্কুলৰ, আমি বাকীখিনি হাইস্কুলৰ সেইটো স্যার আমি কৰিব পৰা নাই, একোৱেই নাপায় স্যার, আমাৰ স্কুলেই নাই কেউ।